Happy birthday to you. Happy birthday to you. Happy birthday dear Gaurav. Happy birthday to you. May God bless you. May God bless you. May God bless you. Gaurav. Happy birthday. Babu. Babu ko din. Ada babu. Hey, Ukta. Jadi za. Boleh kan aku ada. Boleh aku ada. Jadi za. Azan. Dah boleh aku ada. Ramai. Kati boleh kau ada sendiri. Dah, Smita za. Smita. Za kelna kau. Za kelna. Aha. Kau ada sendiri. Mau kau ada mah? Mau makan? Mau apa? Papa ha go? Ada kau ada? Ada kau ada? Eh kau? Mau খাবলৈ খোৱাবলৈ পৰা নাই হানিলে খাব ইস হৈ যাব इसको क्या करूं मैं? खा दो। गलो লগাবলৈ আজি লেচন কি আনিলে চা আজি বাৰ্থডে কাৰণে আজি ভেজ পোলাও বনাবলৈ কি আনিলে চা ৱাহ আৰু কি আনিলে ৱাহ এইবোৰ কি আকৌ এইবোৰ সৰু আৰু কেপচিকাম আনিছে তিতা কেৰেলা আজি তিতা কেৰেলা খুৱাব নেকি আৰু বন্ধাকবি আৰু সেইকেইটা তামোল পাণ মায়ে ফেকি দিলে আৰু কি আনিলে চাচোন সেইফালে পলিথিনৰ সেইবোৰ কি আনিছে কি এইবিলাক হেৰি কি গাজৰ হেৰি ডাংবডি অ' এইটো কেপচিকাম আজি ভেজ পোলাও বনাব নেকি ঠিক আছে বাৰু এতিয়া ঠিক ঠাক কৰি ঠিক আছে তুমিয়ে বনাব লাগিব কিন্তু দেই তেতিয়াহে খাম আৰু ঠিক আছে আজি ভেজ পোলাও বাৰ্থডে আজি তোমাৰ পাপাৰ বাৰ্থডেত কি ভেজ পোলাও খুৱাবা ন আছে এয়া চাউল বাসমতি চাউল তিয়াই লৈছে চাউল দিয়া হৈ গ'ল আৰু অকণ পানী দি তিয়াই থ'লে ভাল হ'ব নেকি চফাকৈ ধুব লাগিব দেই বছ আৰু এয়াই হৈছে আজি আমাৰ পোলাও বনোৱাৰ পাচলি দিছোঁ এইফালে গাজৰ এইফালে আলু দিছোঁ এইফালে ফ্ৰেঞ্চবিন এইফালে অকণ আদাৰ পেষ্ট এটা বনাই দিছে আৰু এইটো পিঁয়াজ আপোনালোকে আলু দিয়ে নাই বাৰু আমি আজি আলু দি বনাম বুলি ভাবিছোঁ আৰু এনেকৈ কৰি আপোনালোকে এবাৰ খাই চাব আৰু খাই কেনেকুৱা পেলাই জনাবলৈ নাপাহৰিব কাটি লৈছোঁ প্ৰথমতে ৰিফাইন দি লৈছোঁ যিহেতু আজি আমি ৰিফাইনত বনাম হ'ব তাৰপিছত এয়া চাউল ধুই ল'লে এইফালে পাচলি আনি লৈছোঁ এতিয়া কুকাৰটো গৰম হৈ লওক তেল ৰিফাইনটো ভালকৈ গৰম হৈ লওক ইয়াতে তেল গৰম হৈছে অলপ নিমখ দি লৈছোঁ তাৰপিছত এতিয়া ইয়াত পিঁয়াজ দিম এয়া পিঁয়াজ
ভাজি ল'ব এতিয়া পিঁয়াজ ৰঙা হ'ল সেইকাৰণে এয়া আদা দিছোঁ এতিয়া আদাখিনি অকণ ভাজি ল'ম এয়া এতিয়া আদা পিঁয়াজ দিয়াৰ পিছত এয়া পাচলি দিব লৈছোঁ পাচলিখিনি ভালকৈ ভাজি ল'ব লাগিব এয়া পাচলিটো ভাজা হৈছে বেছি ভাজিব নালাগে এয়া অকণমান ৰঙচুৱা হ'লে আমি এতিয়া ইয়াত পানী দিম পানী 2 কাপ লাগিব আৰু 1 কাপ পানী লাগিব আৰু আমি এনেকৈ আমাৰ ষ্টাইলত বনাইছোঁ আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাবচোন আমি চাউলটো এয়া থৈ দিছোঁ শেষতে ভাজিম আমি আগতে এনেকৈ পাচলিটোহে দি লৈছোঁ আৰু 1 কাপ পানী দিম পানী 2 কাপ তাৰপিছত এতিয়া আমি এয়া চাউল দিছোঁ চাউলটো আমি আগতীয়াকৈ নাই ভজা আগতে পাচলিহে ভাজিছোঁ পানী দিছোঁ তাৰপিছতে চাউল দিছোঁ সকলোৱে নিজৰ নিজৰ ষ্টাইলত বনাইছে বনাই আমিও আমাৰ ষ্টাইলত বনাই দেখুৱাইছোঁ আৰু খাই চাব এবাৰ পানীটো চাই ল'ব লাগিব আমি জোখটো হয় নাই পানীটো আৰু লাগিব নেকি চাই লওঁ তাৰপিছত এটা চিটি মৰাৰ লগে লগে আৰু আমাৰ পোলাও ৰেডি হৈ যাব আমাৰ পোলাও ৰেডি হৈ গ'ল চাওকচোন কেনেকুৱা সুন্দৰ এয়া আমাৰ পোলাও ৰেডি হৈ গ'ল খাই চোৱাচোন কেনেকুৱা লাগিছে মজা লাগিছে চাচোন ভেজ পোলাও টেষ্টি পূৰা ফিনিছ কৰা আৰু আজি ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব যদিহে ভাল পালে লাইক কমেণ্ট লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ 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 ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ হয় নাই আৰু নতুন এটা ভিডিঅ'লৈ পুনৰ আহিম আজিলৈ কৈ দিয়া আকৌ কি কৰিব লাগিব বাই বাই অঁ